মই ভাবোঁ ঐতিহাসিক দিন। এটা বিতৰ্ক হৈ আছিল, বহুতে কৈছিল যে অসম চুক্তিৰ আধাৰত 6 নম্বৰ দফা অনুসৰি যি নাগৰিকত্ব আইন সংশোধন কৰি 1971 চনৰ 24 মাৰ্চৰ পিছনিশা অথবা 25 মাৰ্চলৈকে অসমসকলক ভাৰতীয় নাগৰিক হিচাপে গণ্য কৰা হওক আৰু তাৰ পৰৱৰ্তী সময়ত অহাসকলক বিদেশী হিচাপে গণ্য কৰা হওক। আজিৰ যি উচ্চতম ন্যায়ালয়ৰ ৰায়, এই ৰায়ৰ যোগেদি অসম চুক্তিৰ বৈধতা আনি দিলে। অসম চুক্তিখন যে সেই সময়ত এটা কংগ্ৰেছ দলে সময়োচিত পদক্ষেপ লৈছিল অসমৰ অসমীয়াৰ বাবে অসমৰ বাবে, সেই কথা আজি প্ৰমাণ কৰিলে আৰু মই তাৰ বাবে সুপ্ৰিম কোৰ্টক ধন্যবাদ জনাইছোঁ, আমাৰ নেতাসকলক ধন্যবাদ জনাইছোঁ। এতিয়া মূল কথা হ'ল যে 2014 চনৰ 31 ডিচেম্বৰলৈকে যে বিদেশীক অসমত সংস্থাপিত কৰিব বিচাৰে, আমি ইয়াৰ প্ৰতিবাদ কৰা উচিত আৰু অসম চুক্তি আখৰে আখৰে ৰূপায়ণ কৰিবলৈ মই অসম চৰকাৰক এই সুপ্ৰিম কোৰ্টৰ ঐতিহাসিক ৰায়দানৰ পিছত পুনৰবাৰ দাবী জনাইছোঁ। এই বিষয়টো লৈ মূল কথা অসম চুক্তিত আছিল আৰু যদিহে বিদেশী হয় বিদেশীসকলক বহিষ্কাৰ কৰিব লাগে বুলি 1985 চনৰ 15 আগষ্টৰ পুৱতি নিশা 14 আগষ্টৰ শেষ নিশা অসম চুক্তি স্বাক্ষৰ কৰা হৈছিল অসমৰ আন্দোলনকাৰী পক্ষ আৰু ভাৰত চৰকাৰৰ মাজত। আৰু এই চুক্তি অনুসৰি সেই সময়ৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়াই অসমৰ জনগণৰ স্বাৰ্থৰ কথা, অসমীয়া জনগণৰ যি এটা আশা আকাংক্ষা আছিল যে এখন আঞ্চলিক দলৰ চৰকাৰে এটা সুযোগ পাওক অসম চুক্তি ৰূপায়ণ কৰিবলৈ, সেই সুযোগ দিবলৈ এখন নিজৰ দলৰ চৰকাৰ, যিখন চৰকাৰ সেই সময়ত হিতেশ্বৰ শইকীয়াই নেতৃত্ব দিছিল, সময়তকৈ পূৰ্বে ভংগ কৰি মধ্যৱৰ্তীকালীন নিৰ্বাচনৰ কথা ব্যৱস্থা কৰি দিছিল। আৰু এই চুক্তিখনৰ প্ৰকৃততে কৰা হৈছিল যাতে অসমৰ সংস্কৃতি, অসমৰ ঐতিহ্য, অসমৰ ভাষিক আৰু যি সামাজিক পৰিচয় ৰক্ষা আৰু সুৰক্ষা কৰিবলৈ, আৰু এইখিনি কৰি অসমত সেই সময়ত প্ৰথমবাৰৰ বাবে এটা আঞ্চলিক দলৰ চৰকাৰ, অসম গণ পৰিষদ দলৰ চৰকাৰ দিয়া হৈছিল। এতিয়া ইয়াক লৈ পেলাই যোৱা সময়ছোৱাত বিভিন্ন বাদানুবাদ হ'ল, কিছু ব্যক্তিয়ে কিছু সংগঠনে ক'লে যে 1951 চনটো যিহেতু ভাৰতবৰ্ষৰ অন্য ৰাজ্যৰ বাবে প্ৰযোজ্য, অসমৰ ক্ষেত্ৰতো হ'ব লাগে, কিন্তু অসমৰ লগত এটা সুদীৰ্ঘ আন্তৰ্জাতিক বাউণ্ডেৰী আছিল আৰু ঐতিহাসিকভাৱে কিছু লোক তাৰ পৰা ইয়ালৈ আহিছিল আৰু বাংলাদেশ স্বাধীন হোৱাৰ পিছত স্বাধীন বাংলাদেশৰ কোনো বাংলাদেশী নাগৰিকে অসমলৈ অন্যায়পূৰ্বকভাৱে অবৈধভাৱে যাতে আহিব নোৱাৰে তাৰ বাবে অসম চুক্তি অনুসৰি যথোচিত ব্যৱস্থা লোৱাৰ ব্যৱস্থা কৰা হ'ল। মই ভাবোঁ এই ৰায়দান আমি সকলোৱে গ্ৰহণ কৰা উচিত আৰু অসমখন যাতে আগুৱাই যায় তাৰ বাবে সকলোৱে চেষ্টা কৰা উচিত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।